আপোনালোকক মই দেখাইছো সিঙ্গল লেয়াৰ 10টা হেলি খাক, আৰু এয়া হৈছে সিঙ্গল লেয়াৰ তলপিনে হেৰি নাই, মানে ডাবল লেয়াৰ নহয়, তলপিনে পাতি নাই। আৰু এইটো আপোনালোকে যোৰা ল'ব পাৰিব, এইটো যোৰা আপোনালোকে পাই যাব আপোনালোকে 9000 এযোৰ ল'ব পাৰিব ডাঙৰ চাইজ চবতকৈ। আৰু ইয়াৰ এপাতে মোজৰ আছে, এইটো ছিংগল পিচ আপোনালোকে 4200 দি ল'ব পাৰিব, একদম ডাঙৰ পিয়'ৰ চিলভাৰ গ'ল্ড পলিচ হ'ব মিনা কৰা। আৰু তেনেকৈ আৰু এপাত আছে, এইযোৰ আপোনালোকে 10টা হিলিখা হয় ল'ব পাৰিব, 9টা হিলিখাও পাই যাব আপোনালোকে, এইবোৰ চব 8600 যোৰা আহিব। আৰু এইটো খুব ধুনীয়া, আপোনালোকে এইটো মাত্ৰ 6000 ল'ব পাৰিব যোৰ, এপাত ল'লে 3000 পাই যাব। আৰু যদি আপোনালোকক যোৰা লাগে আপোনালোকে 6000 ল'ব পাৰিব। সো যদি লাগে বুকিং কৰি ল'ব তেনেকৈ। আৰু এযোৰ আছে, এইযোৰ আপোনালোকে যোৰা 7000 পাই যাব, 6000 পাই যাব, 9000 পাই যাব, সব ছিংগল লেয়াৰ হয়, খুব ধুনীয়া পিয়'ৰ চিলভাৰ বেছ গোল্ড পলিচ, লাইফ টাইম গেৰাণ্টি হ'ব, ওৱান টাইম পলিচিং ফ্ৰী হ'ব এবছৰৰ ভিতৰত। আৰু বুকিং কৰিবলৈ হ'লে আপোনালোকে মোক হোৱাটছএপ কৰিব, অনলাইন আমাৰ পে'মেণ্ট কৰিলে আমি থ্ৰ' DTDC পঠাই দিওঁ অল অভাৰ।